নমস্কার ফ্রেন্ডস মুিয়া আপনার স্বাগত করুছি ওড়িয়া টেক চ্যানেল আজ আপনারা এই ভিডিওর দেখা পাইবে সামাজিক সুরক্ষা ও ভিন্নক্ষম সশক্তিকরণ বিভাগ ওড়শা সরকার পক্ষ ফিজিকা হ্যাণ্ডিক্যাপ বা ভিন্নক্ষম ব্যক্তি পাই। পিডব্লুডি আইডি কার্ড দিয়া যাচ্ছে তবে এই আইডি ক্ডপ্রাই আপনার কমিটি অনলাইন রে আবেদন করে পেয়ে কুড়া প্রোসেসটি চালু দেখা এমিটি ভিডিওর আপডেট পাওয়া যায় সবসক্রাইব করুন ওড়িয়া জিটেক চ্যানেল বেলআকন দাবি অল নোটিফিক করে দিব তথাপিও আপোনালোকৰ কম্পিউটাৰ হ'ল কি মোবাইল ফোনৰ হ'ব যে কোনো গোটেই ব্ৰাউজৰ যি সৰ্চ কৰোঁ এছ এছ ই পি ডি এছ এছ পি ডি সৰ্চ কলপেৰে আপোনাৰ যি প্ৰথম লিংকটি চ' কৰোঁ তাৰিখে ক্লিক কৰোঁ সেই ক্লিক কলপেৰে আপোনাৰ আচি যি এছ এছ পি ডট জি ইউ বি ডট ইনৰ অফিচিয়েল ৱেবচাইটু যোন ৱেবচাইট হ'ব আমাৰ সামাজিক সুৰক্ষা আৰু ভিন্নক্ষম সশক্তিকৰণ বিভাগ ওড়াশা চৰকাৰ তৰফৰো ৱেবছাইট্ট এই ৱেবচাইটৰ লিংকটো আপোনালোক ডিছক্ৰিপশনলৈ আপোনাৰ সেইটো বিচাৰে ডাইৰেক্ট এই ৱেবছাইটাইটু আপে

দেন তাৰপৰা ষ্টেপ আপোনালোক দুই অপচন চ' কৰি গোটেই হ'ব আপ্লাই ফ্ৰেছৰ পি ডব্লুউ ডি আপ্লিকেশ্যন দেন আছে সৰ্চ পি ডব্লু ডি আপ্লিকেশ্যন এপ্লাই কৰি চাৰিলাতে যে আপোনাৰ চৰ্চ পি ডব্লুউ ড আপ্লিকেশ্যন উপ ক্লিক কৰি আপোনাৰ চৰ্চ কৰি পাৰিব তাৰপিছ নৱেদন কৰিব দিয়া যায় এপ্লাই ফ্ৰেছৰ পি ডব্লুউ ডি আপ্লিকেশ্যন তাৰিখে ক্লিক কৰোঁ যেমিতি আপোনাৰ সেই ক্লিক কৰি আপ্লিকেশ্যন ফৰ্ম হৈ যাব যি আপ্লিকেশ্যন ফৰ্ম আপোনাক ফিলপ কৰিব পাৰিব ত' প্ৰথমে যি এঠাইৰে দিয়া যায় আপ্লিকেণ্ট ফাৰ্ষ্ট নেম তাৰে আপোনালোকৰ ফাৰ্ষ্ট নেমি টাইপ কৰোঁ

তাৰপৰা এঠাইৰ জেণ্ডৰ মেল কি ফিমেল সেইটা আপোনাৰ চুজ কৰ নেক্সট তাৰ গোটেই ভাালিড মোবাইল নম্বৰ দিয়ন্তু দে আপোনাক গোটেই অল্টৰনেটিভ মোবাইল নম্বৰ দাবী পাৰিব যোনেটৰী ৰ যদি আপোনাৰ কোনো ইমেল আইডি থাকে ত' আপুনি পাৰিব যদি মেল আইডি নাই তেনেহ'লে আপোনাৰ ব্লাংক ছিডিপাৰ তাৰপৰা ৰক অপ আইডেণ্টিফিকেচন ত যদি আপোনাৰ দেহৰ কোনো কটমাৰ্ক বা কলা যাই থাকে ত' আপোনাৰ এই পাৰিবি আপোনাৰ মেণ্ডেটৰী নুহে নদে বি চলিব দেন তাপরে এখানে আপনার গোটে ফটো এবং সিগনেচর আপলোড করা পড়ব তো এই ফটোটি আপলোড করা এখানে যে ফটো আইকন তবে আপলোড ইমেজ দিয়ে যাই তার উপরে ক্লিক দেন দে আপনার ফটোটি যে সেই আপনার চোজ করে আপলোড করে দি ফটোটি আপলোড করে সারা পরে এবার আপনার সিগনেচরটি আপলোড করা পড়ব তো সেপরে সিগনেচর আইকন তবে যে আপলোড সিগনেচর দিয়ে যাই তার উপরে ক্লিক করতু দে আপনার সিগনেচরটিকে আপনার চোজ করে আপলোড করে দিব তো এবার আমার ফটো এবং সিগনেচরটি আপলোড হয়েসারছি এবং এইসব ডিটেলস আমি ফিলআপ করে সারা পরে পরে এবার তো আসুন

তথাপি দেখি আপোনালোকৰ সেই আপ্লিকেশ্যন নম্বৰ টে আই কাৰ্ডেৰে আপোনালোকৰ গোটেই ইছ্যু ডেট দিয়া যি ডেট আপোনাৰ চাহিলাকে ইউ ডি আইডি আপ্লিকেশ্যন ডেট জেগাৰে আপুনি দে পাৰিব যদি আপোনালোক পাখে এই ইউ ডি আইডি কাৰ্ড নাই ত' কেমি এই আই ডাৰ্ড পৰা আবেদন কৰা যায় তাৰ পূৰা প্ৰচেছ ভিডিঅ' আমাৰ চেনেলটো আপলোড হৈছাৰি আপোনাৰ চাহিলে আই বটমৰে ক্লিক কৰি দেখি পাৰি তুমি নেক্সট আপোনাক দাবী পাৰিব কৰেছেন্স আড্ৰেছটো আপোনালোকৰ যা আেছ থাকিব সেইটো আপোনাৰ দিয়ন্তু এই আপোনাৰ চাহিলে এট পোষ্ট ভাই পি এছ এমি কৰি আপোনাৰ টাইপ কৰি পাৰি

को एड्रेस सेट तो से जगह एड्रेस प्रूफ देख चाहूं से आ सिलेक्ट करेंगे तो युवत आप चाहिए जो गोटे डकुमेंट आप पारे तो आम ये आधार कार्ड सिलेक्ट करा तो आपकुमेंट थी से चोज कर पारती तो जहाँ भी डकुमेट आप सिलेक्ट करेंगे से डकुमेंट प्रूफ टी आपको आपलोड करवाई पड़ा तेबलोड करा पूर्व से डकुमेन्टर सजा पांच के भर थी आईटी आपकुमेंट्टी रिसज कर सारा यार चूज फिले क्लिक कर आप डकुमेन्टलोड कर दियंतु ডকুমেণ্ট আপলোড কৰি চাৰিলা পৰে তলক আছোঁ এঠাই আপোনাক দাবী পাৰিব আপোনাৰ পাৰমানেণ্ট আড্ৰেছ যদি আপোনাৰ সেই আড্ৰেছ সৈতে সমান আপোনাৰ পাৰমানেণ্ট আড্ৰেছ ত'লে আপোনাৰ সেই সমান এড্ৰেছ আপোনাৰ এঠাই টাইপ কৰি পাৰিব ষ্টেট আমাৰ ওড়িশা চ' কৰোঁ দেন আপোনালোকৰ ডিষ্ট্ৰিক্ট কোন এঠাই চুজ কৰোঁ তাৰপৰা আছিলে এড্ৰেছ টাইপ এঠা আপোনাৰ সেই ব্লক কি ওলবি সেইটো আপোনাৰ চুজ কৰুজাৰপৰা নেক্সট আপোনাৰ ব্লক নেমটি চুজ কৰ

তথিছে আপোনালোক পচাৰি ডু ইউ হেভ ডিজেবিলিট চাৰ্টিফিকেট ত' তদন্ত আপোনালোকৰ কোনো ডিজেবিলিটিটিট বা হেণ্ডিকেপ চাৰ্টেট থাকে ত' আপোনাৰ য়েছ কৰি পাৰিব যদি আপোনাৰ ডিজিবিলিটিফিকেট জেগা ইয়েছ কৰি ত'লে এঠাই আপোনালোক ডিজেবিলিটি চাৰ্টফিকেট আপলোড কৰিবলৈ পাৰিব যাৰাইজ ৰ পাঁচশ কেবি পি ডফ ফৰ্ম এনে আপোনাৰ চুজ ফাইল ক্লিক কৰি আপলোড কৰি পাৰিব দেন সেই চাৰ্টিফিকেটটো আপোনালোকৰ যি চিৰিয়েল নম্বৰ কিন্তু ৰেজিষ্ট্ৰেচন নম্বৰ থাকিব সেইটো আপোনাৰ এই পাৰিব যিহেতু আমাৰ ডিজেবিলিটি চাৰ্টফিকেট নাই সেইবাবে এঠাই নো কৰি দিব ত যদি থায়ে আপুনি ইয়ে কৰি সেই সব ডিটেলছ ফিলপ কৰি পাৰিব দেন তাৰপৰা আছিলে ডিজেবিলিটাইপ এই টাইপ ভিতৰত আপোনাৰ যা ডিজেবিলিটাইপি সেইটো আপোনাৰ চুজ কৰি পাৰিব আমি এঠাই ল'য়াৰ ভিজন উপ ক্লিক কৰিব যা আটাইপ থৈ আপোনাৰ চুজ কৰোঁ এঠাইত আপোনালোকৰ যি ডিজেবিলিটিটাইপ দে জন্মৰ সেইটোৱে যদি আপুনি দেখা পাওঁ তেনেহ'লে আপোনাৰ ডিজেবিলিটিট বাই বাৰ্থ উপ ক্লিক কৰিব যদি আপোনাৰ সেই ডিজেবিলিট দেখিব ত'লে আপোনাৰ ডিজেবিলিটি চিন্স জাগে চুজ কৰি পাৰিব

দেন তাৰপৰা ৰস্পিটাল ট্ৰিটিং ডিজেবিলিট হস্পিটেল আপোনাৰ ট্ৰিটমেণ্ট হৈছিলে সেই হস্পিটেল নেম দে যদি আপোনাৰ কোনো পেনচন পাওঁ তেল আপোনাৰ সেই পেনচন কাৰ্ড নম্বৰ বি আপোনাৰ চাইলে এই পাৰিব দেন তাৰপৰা ৰজেবিলিটি ডিউটু তোৰোৰ আপোনাৰ ক'ৰ কাৰণৰ আপোনাৰ ডিজেবুল হৈছিল সেইটো আপোনাৰ চুজ কৰ আছিলে হস্পিটেল তথাপি আপোনালোকৰ হস্পিটালিটিটিটি ক'ৰ ছিল সেইটো আপোনাৰ চুজ কৰ এই চবু দি আপোনাক দাবী পাৰিব এম্প্লয়মেণ্ট ডিটেইলছ তথাপিও আপোনাৰ সেই ক্লিক কৰোঁ তই ধৰি ক্লিক কলপেৰে এই আপোনাৰ প্ৰথমে চুজ কৰোঁ কি আপোনাৰ এম্প্লয় কি আনপ্লয়েড তাৰপৰা ৰচি অকুপেচন ত আপোনাৰ ক' কৰ আপোনাৰ পেছা ক' সেইটাই আপোনাৰ দেন যদি কোনো অদৰ অকুপেচন থাই তাৰ আপোনাৰ এঠাই দে পাৰি তাৰপৰা ৰড চিন্স তাৰে কেবোঁ আপোনাৰ আনএমপ্লইড সেইটো আপোনাৰ চুজ কৰি পাৰিব তাপে ৰপিএল এ পি এল যদি আপোনাৰ এই বিপিএল কিপিএল কি অন্ত দুই কেটেগৰীৰে আপোনাৰ আছুথি সেইটো আপোনাৰ চুজ কৰ যিহেতু আমাৰ কিছু নাইপি এন এ ৰ দাব তাপরে আসা পার্সোনাল এনুয়াল ইনকম এটা আপনার বার্ষিক এনুয়াল ইনকম কে সেইটা আপনি পেয়ে তাপরে রয়েছে ফাদার ইনকম এনুয়াল আপনার বাপাঙ্কর বর্ষক ইনকম কে সেইটা আপনার দেবে দেন দেপাউস ইনকম তো এটা আপনার চাইলে আপনার হসবেন্ডকর ইনকম দিয়ে এমপ্লয়মেন্ট ডিটেলস দিয়ে সারা পরে আপনার দেওয়া পড়বে আইডেন্টি ডিটেলস তেমন আমি সেই ক্লিক করা দেন তাপরে এটা আপনার আইডেটি প্রুফ জায়গায় তো আপনার এসব ভিতর আপনার কো আইডি প্রুফটি দেওয়া চাহিদা আপনার চুজ করবে তো আমার আধার কার্ডটি সিলেক্ট কে তে এঠাৰে আপোনাৰ যি আইডি প্ৰুফি চিলেক্ট কলে তো সেই আইডি প্ৰুফ্ৰ দিয়া যায় আড্ৰেছ আপোনাৰ যদি দেৰেস্পেন্স আড্ৰেছ তই আছোঁ যদি সান তাৰে আপোনাৰ এটা চিলেক্ট কৰি পাৰি চিলেক্ট কলপে আপোনালোকৰ যি আপলোড অপচন টুটি আপোনাক আকৌ সো কৰিব নাই যদি আপোনাৰ এইটো টিক কৰো নহয় ত'লে এঠা আপোনাৰ যি আইডেণ্ট টি চিলেক্ট কলে সেইটোক আপোনাক আপলোড কৰিবলৈ পাৰিব তে আপলোড কৰিব আপোনালোকৰ সেই আইড প্ৰুফৰ চাইট পাঁচশ কেকে ভিতৰত ৰখু দেন পি ডেৰে কৰি এটা চুইজ ফাইল ক্লিক কৰি আপোনাৰ আপলোড কৰি দিয়া দেন তাপেৰ ৰ টিন্ এণ্ড পি আৰ ত যদি আপোনাৰ কোনো পান কাৰ্ড নম্বৰ থাকে তেল আপোনাৰ দাৰি যদি নাই ব্লংক ছিডি দিয় দেন আছিল আধাৰ নম্বৰ তেখেতে আপোনাৰ যি আধাৰ কাৰ্ডৰ নম্বৰ টিব সেই আপুনি দিয়ক আধাৰ কাৰ্ড নম্বৰটি সাৰিলা পাৰে চিম্পলি আপোনাৰ আপ্লাই উপেৰে ক্লিক কৰি দিয়ক যি আপোনাৰ আপ্লাই উপেৰে ক্লিক কৰি আপোনাক পচাৰিছে ডু ইণ্ট টু চেভ দ ডিটেলছ তেতিয়া আপোনাৰ অকে কৰি দিওঁ অ'কে কলপে আপোনালোকৰ ডিটেইলছ টি ছেভ হৈ যাব দেন তাৰপৰা আপোনালোকৰ সেই আপ্লিকেশ্যন ফৰ্ম আপোনাৰ প্ৰিণ্ট আউট বাহাৰ কৰি পাৰিব

যেমিতি আপোনাৰ চৰ্চ উপ ক্লিক কৰি আপোনাৰ নেম মোবাইল নম্বৰ আপ্লিকেশ্যন নম্বৰ আৰু এপ্লাইড ডেট আপোনাক চ' কৰি দিয়া যায় ভিউ আপ্লিকেশ্যন ফৰ্ম তাৰ উপৰি ক্লিক কৰোঁ সেই ক্লিক কলা আপোনাৰ সেই আপ্লিকেশ্যন ফৰ্ম কৰিবঠাৰ আপোনাৰ চাহিলে আপোনাৰ প্ৰিণ্ট আউট বাৰ কৰি পাৰিব তই প্ৰিণ্ট আউট বাৰ কৰি আপোনাৰ জিলাৰে ঠাই মুখ্য চিকিৎসাালয়ালয় যায় আপোনালোক আপ্লিকেশ্যন ফৰ্ম সৈতে আপোনাৰ সেই সব্যুমেণ্ট ডিপ'জ কৰিব পাৰিব